সম্পূৰ্ণৰ গাড়ী বিচাৰে এটা বেংক বেলেন্স বিচাৰে পঞ্চমতে নিজৰ লছনি ভাল স্কুল গলে ইউনিভাৰ্সিটি বনাব বিচাৰে ষষ্ঠৰে কি বিচাৰে নিজৰ ফেমিলি লৈ কোৰেণ্ট কিটা বিচাৰে সপ্তমতে নিজৰ পেৰেন্টছৰ সেৱা শুশ্ৰূষা কৰিব বিচাৰে এইখিনি নহয় জানো প্ৰত্যেক কমন ড্ৰিমছ ইয়েছ আৰু প্ৰত্যেকৰ প্ৰত্যেকৰ বিল আছে নে নাই এটা মই আপোনাক এটা কুৱেশ্যন কৰিম এটা সুখী বয়া কোনে বিচাৰে মই কোনে বিচাৰে আমি নকব নহ'লে মই বিয়া কোনে কৰিম এটা সুখী বয়া কোনে বিচাৰে এখন সুন্দৰ ঘৰ কোনে বিচাৰে পার্সোনাল ডেভেলপমেন্ট কোনে বিচাৰে মই ব্যাংক ব্যালেন্স কোনে বিচাৰে মই নিজৰ ল'ৰা-ছোৱালী ভাই ভনী ভাগি ভনীৰা হ'বলৈ ভাল স্কুল কলেজ ইউনিভাৰ্চিটি কোনে পঢ়াব বিচাৰে মই নিজৰ পিতৃ মাতৃ নিজৰ পেৰেণ্টছক সেৱা শুশ্ৰূষা কোনে কৰিব বিচাৰে মই নিজৰ ল'ৰা-ছোৱালীবোৰ দেশ বিদেশ কোনে ভ্ৰমণ কৰিব বিচাৰে এটা মানে কাম কোনে কৰিব লোক কোনে কৰিব মই সেই মইটো কোন আছিল কোৱা মই মই আমি এতিয়াও ভাবি আছো মই Right.
The company has significant records of Jitukahoi Continental Deep Purim. How much you want 2015 or September or Hulla Tarike? These are the people who have a bicycle. They can only have card, this is a card from Putu Lima after a good years. They are not here. They are not here. क्या आपने कभी ऐसी जिंदगी की कल्पना की है जिसमें आर्थिक समझौता ना हो? क्या वो ऊर्जा ऊंचा दर्जा जो आप समाज में चाहते हो आपके पास है? क्या आप अपने परिवार को सारी सुख सुविधाएं दे पाते हैं? क्या आपके बच्चे शहर के सबसे अच्छे स्कूल में पढ़ रहे हैं? क्या आपके पास अपने सपनों की कार है? क्या आप उसी घर में रहते हैं जिसमें आप रहना चाहते हैं? क्या आपका और आपके परिवार का भविष्य सुरक्षित है? लीव ए लेगेसी बगैर इंग्लिश ऑफ सेम से इनकम एक्सपेंड ऑफ ए वे तो एग्जैक्टली हमारा एक प्राइमरी मोटिवेशनल फैक्टर है यार आंसर अपना का निजे निज खुद हो जो कि होसा कोई हेतु लेवल ऑन असे तो मोस्ट कोनो प्रॉब्लम ना जो कि नाइस या किंतु हमारे कांसेप्ट को सवार बहुत प्रयोजन असे प्रत्येक मानुहे जीवन और अपॉर्चुनिटी पाए बहुत बड़ा तो कुआ हो अल्लाह मुरे लाइट को कोई लेसन भगवान ने मुके ने का देखा कैसे पहले ना पेपर देखो पिछली तो दी I have a copy of the phone. আৰু বলুবে পাকিস্তানৰ যি জানা বম ব্লাষ্ট হয় আৰু সরকারে সেম ডায়লগে মাৰে ইয়া ইণ্ডিয়া তাহলে হাতি মানি ডায়লগ হৈ গৈ তো আমাৰ ডিবা কোনো প্ৰবলেম এটা আছে যে আল্লাহৰ কাৰণে দুখ পাব অপৰচুনিটি প্ৰত্যেকৰ কাৰণে আছে অপৰচুনিটি যা বহুত এক এছেপ্ট কৰে বহুত এটা কৰে বাট অপৰচুনিটি যেটা লাইফৰ আহিব এবি ডাকু বালাম স্যারে কৈছে সৰ্বোত্তম ব্যক্তি হৈ নহয় হে যোনে অৱসৰৰ কা ইন্তজাৰ কিয়া বল্কি হৈ হে যোনে অৱসৰৰ কো আপনায়া জিতা আৰু সফল বনায়া যেতিয়া লাইফৰ অপৰচুনিটি আহিব এই অপৰচুনিটি কি কৰিব আপনায় লওক নিজৰ কৰি লওক ইয়াতে উইনাৰ হ'বলৈ চেষ্টা কৰক আৰু সাকসেছ হ'বলৈ চেষ্টা কৰক আৰু তেনেকুৱা এটা অপৰচুনিটি হোৱাৰ আগতে মই আপোনাক বিটাৰ টুথ এটা কথা ক'ব বিচাৰিছো কেনিয়াৰ ৰাষ্ট্ৰপতি উহুৰু কেনিয়াৰ তাৰ কেনে কৈছে ইফ ইউ ৰিয়েলি লাভ ইয়াৰ চিলড্ৰেন গেট এ বিজনেছ নট এ জব বিকজ ৱেন ইউ ডাই ইয়াৰ চিলড্ৰেন কেন নট ইনহেৰিট ইয়াৰ জব বাট দে কেন ডেফিনেটলি ইনহেৰিট ইয়াৰ বিজনেছ ইন ফেক্ট ইফ ইউ ডাই অন দা জব ইয়াৰ বস উইল ৰিপ্লেচ ইউ বিফৰ ইয়াৰ বাৰিল ইফ ইয়াৰ ফেমিলি লিভ ইন দা কোম্পানী হাউচ They will keep them out before you can say anything. So when you close from work, don't go and watch television. Go home and think a bit.